খবর উত্তরকাশীর সিলকিয়ারা টানেল হয় কিছু আপডেট আছে আর এই আপডেট হম আমি জানাবলে উলাইছো যে যেহেতু বিফল হৈছিলে সেই অভিযান আজি 16টা দিনত ভৰি দিলে গটিকে 14 দিনৰ দিনাখন আসলে সফল হ'ব বুলি এটা আশা প্ৰকাশ কৰা হৈছিলে কিন্তু কিয়া নহল পুনৰ এটা ঘটন ঘটিল অগৰ মেচিন তাত বেয়া হল সফল হল ভাঙি পৰিল আৰু বৰ্তমান কাটাৰৰ দ্বাৰা উলিয়া বলে চেষ্টা কৰি থকা হৈছে সেই কাম চলি আছে আজি যুদ্ধ গতিত পুনৰ কাম চলিছে মেনুৱেল ড্ৰিলিং আৰম্ভ হৈছে সেই সন্দৰ্ভত আমি কিছু তথ্য জনাবলৈ ওলাইছো মেনুৱেল ড্ৰিলিংৰ লগে লগে ভাৰ্টিকেল ড্ৰিলিংও ইতিমধ্যে আৰম্ভ হৈছে কাৰণ মেনুৱেল ড্ৰিলিংৰ কাম বন্ধ কৰি দিয়া হোৱা নাই সেয়া স্তব্ধ নহয় সেয়া কাম যিহেতু কৰিছিলে গতিকে এতিয়া ভাৰ্টিকেল ড্ৰিলিংৰ কাম আৰম্ভ হৈছে আৰু কিমান দূৰ সফল হ'ব পাৰে সেয়া জানিব পৰা যাব কিন্তু সময় লাগিব যেতিয়া অগৰ মেচিন বেয়া হৈ গৈছিল বা তাত যিহেতু কৈছিলোঁ আমি কাৰিকৰী বিজুতি হৈছিলে এটা শিলত গৈ খুন্দা মাৰিছিল যাৰ ফলত ভাঙি পৰিছিল গতিকে এতিয়া কাটাৰৰ দ্বাৰা সেই মেচিন উলিয়াই আনিব লাগিব গতিকে তাতো সেই সময়ছোৱাটো আচলতে সেই বাট ৰুদ্ধ হৈ পৰিছে গতিকে সেই কাম চলি আছে এতিয়া ভাৰ্টিকেল ড্ৰিলিঙৰ কাম চলি আছে অৰ্থাৎ ওপৰেৰে তাত তেওঁলোকক উলিয়াবৰ বাবে চেষ্টা কৰি থকা হৈছে মেচিনেৰে কাম আৰম্ভ হৈছে যুদ্ধ গতিত আৰম্ভ হৈছে কেনেকৈ আৰম্ভ হৈছে কাম আৰম্ভ কৰিছে এছ জে ভি এন এল এ এটা টীমে কাম আৰম্ভ কৰিছে ইতিমধ্যে ভাৰ্টিকেল ড্ৰিলিং আৰম্ভ হৈছে 86 মিটাৰ ড্ৰিলিং কৰিব লাগিব তাৰ বাবে দুদিন সময় লাগিব ড্ৰিলিং ৰিকৰ ক্ষমতা 40 মিটাৰ ড্ৰিল বুলি কোৱা হৈছে তাৰপিছত এই ৰিক সলনি কৰা হ'ব অগৰ মেচিনৰ যি ড্ৰিলিং আছিলে সেয়া মাথো 12 মিটাৰ আছিলে সেই শ্ৰমিকসকলৰ কাষ চাপিবৰ বাবে মাথো 12 মিটাৰ আছিল আৰু তেতিয়াই সেই অঘটনটো সংঘটিত হৈছিলে অৱশ্যে বিশেষজ্ঞসকলে কৈছিলে যে পদে পদে আমি প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব যদি আমি সেই প্ৰত্যাহ্বান নেওচি যাব পাৰোঁ তেতিয়াহ'লে আমি তেওঁলোকক উদ্ধাৰ কৰিব পাৰিম সেয়া শুকুৰবাৰৰ কথা আছিল শুকুৰবাৰে যেতিয়া অগৰ মেচিন বেয়া হৈছিল আৰু আমি কৈছিলোঁ যে কেনেকৈ বেয়া হৈছিলে গতিকে মাথো 12 মিটাৰ আছিলে তেওঁলোকৰ ওচৰ পাবৰ বাবে কিন্তু তাতে অঘটনটো সংঘটিত হ'ল আৰু এতিয়া যিহেতু ভাৰ্টিকেল ড্ৰিলিং আৰম্ভ হৈছে আমি কৈছোঁৱে যে কিমান সময় লাগিব দুদিন লাগিব পাৰে হয়তো 4 দিনো লাগিব পাৰে কিছু সময় কিন্তু প্ৰয়োজন হ'ব ইতিমধ্যে তাত কেইবাটাও এজেঞ্চি আহিছে ডি আৰ ডি অ' হায়দৰাবাদৰ বায়ুসেনা আহি উপস্থিত হৈছে ঠিক তেনেধৰণে অ' এন জি চিৰ এটা টীম আহিছে অ' এন জি চিৰ টীমটো অন্ধ্ৰপ্ৰদেশৰ পৰা আহিছে আৰু কাটাৰেৰে সেই অৱশিষ্ট অংশখিনি অগৰ মেচিনৰ উলিয়াবলৈ চেষ্টা কৰি থকা হৈছে আৰু সেইবাবে যিহেতু ভাৰ্টিকেল ড্ৰিলিং কৰিবলৈ বাধ্য হৈছে এতিয়া কথা হৈছে তাত আৰু কেইটামান কথা হৈছে যে ভিতৰৰ পৰাও কিন্তু যিহেতু আমি কৈছোঁ যে তাত কেইবাটাও প্লেন আছে প্লেন এ প্লেন বি প্লেন চি প্লেন ডি গতিকে এই প্লানসমূহৰ ভিতৰত এ প্লান ইতিমধ্যে অসফল হৈছে বি প্লানো এক প্ৰকাৰ বিফল বুলি ক'ব পাৰি গতিকে তেনে ক্ষেত্ৰত আৰু এটা পৰিকল্পনা হাতত লোৱা হৈছে যিটোৰ ওপৰত এটা বিচাৰ বিবেচনা কৰি থকা হৈছে এই 41 গৰাকী শ্ৰমিক যি ভিতৰত আবদ্ধ হৈ আছে তেওঁলোকৰ ভিতৰত কিন্তু বিশেষজ্ঞও আছে গতিকে তেওঁলোকে সকলোখিনি জানে তেওঁলোকে মেচিন চলাব জানে যিহেতু তেওঁলোকে এটা সুৰংগ নিৰ্মাণ সুৰংগ পথ নিৰ্মাণ কৰি আছিল গতিকে ভিতৰৰ ফালৰ পৰা কেনেবাকৈ তেওঁলোকে সেই এটা পথ নিৰ্মাণ কৰি বা এই যিটো ড্ৰিলিং নিৰ্মাণ ড্ৰিলিং কৰি তেওঁলোকে তাৰ পৰা ওলাব পাৰে নেকি তাৰো কিন্তু এটা চিন্তা চৰ্চা কৰি থকা হৈছে অৰ্থাৎ সেই 41 গৰাকী শ্ৰমিকে ভিতৰৰ ফালৰ পৰা কেনেবাকৈ ওলাই আহিব পৰাকৈ তেওঁলোকে ব্যৱস্থা কৰাৰ যিখিনি পৰিকল্পনা আছে ড্ৰিলিং কৰাৰ যিখিনি পৰিকল্পনা আছে সেয়া কৰিব পাৰে নেকি তাৰ ওপৰতো এটা বিচাৰ বিবেচনা কৰি থকা হৈছে কাৰণ তাৰ ভিতৰতো বিশেষজ্ঞ শ্ৰমিকেই আছে আৰু ইফালে আমি কৈছোঁ যে ভাৰ্টিকেল ড্ৰিলিং আৰম্ভ হৈছে কিন্তু মেনুৱেল ড্ৰিলিঙৰ দায়িত্ব গ্ৰহণ কৰিছে ভাৰতীয় সেনাই এতিয়া কথা হৈছে যে যৎপৰোনাস্তি চেষ্টা অব্যাহত ৰখা হৈছে ভাৰ্টিকেল ড্ৰিলিং হওক বা মেনুৱেল ড্ৰিলিং হওক সকলো ধৰণে যি ধৰণে পৰিকল্পনা কৰা হৈছে প্ৰত্যেকটো আচলতে অপশ্যন বিচাৰি থকা হৈছে কেনেকৈ তেওঁলোকক উদ্ধাৰ কৰিব পৰা যায় আৰু শেষ বিকল্প হিচাপে হাতত লোৱা হৈছে যদিহে এই গোটেইকেইটা পৰিকল্পনা বিফল হয় বা বিফল যিহেতু বিফল নহয় তেওঁলোকে এটা কথা অন্ততঃ কৈছে যে বিফল হোৱাৰ কোনো সম্ভাৱনা নাই কাৰণ যিমানখিনি কৰিব পাৰি তেওঁলোকে কৰি আছে কিন্তু যদি বিফল হয় এটা অন্য বিকল্প তেওঁলোকে হাতত ৰাখিছে যে যিসকল শ্ৰমিক তাত আবদ্ধ হৈ আছে তেওঁলোকৰ ভিতৰতো যিহেতু এনেকুৱা বিশেষজ্ঞ আছে যোনে ড্ৰিলিং কৰিব পাৰে যোনে খান্দিব পাৰে গতিকে তেওঁলোকে যিহেতু সকলোখিনি কাম কাজ জানে গতিকে ভিতৰৰ ফালৰ পৰা কেনেবাকৈ ওলাব পাৰি নেকি উদ্ধাৰ কৰিব পাৰি নেকি সেই ব্যৱস্থা সেই 41 গৰাকী শ্ৰমিকে নিজে কৰিব পৰাকৈ এটা বিকল্প ৰখা হৈছে কিন্তু সেই বিকল্পটোৰ ওপৰত আচলতে চিন্তা চৰ্চাহে কৰি থকা হৈছে কিন্তু এই মুহূৰ্তত আমি ক'বলৈ ওলাইছোঁ যে কাম চলি আছে কাম শুকুৰবাৰেই সফল হ'লহেঁতেন মাথো 12 মিটাৰহে আছিলে কিন্তু তাতে যিহেতু অঘটনটো সংঘটিত হ'ল গতিকে অগৰ মেচিন বিফল হৈ পৰিলে কিন্তু তাৰ বাবে তাত তেওঁলোকে বিশেষজ্ঞসকলে কোৱা অনুসৰি মত প্ৰকাশ কৰিছে যে ইয়াত আচলতে ভাগি পৰিব লগা নাই কোনো কথা আমি যেনেকৈ নহওক যিকোনো প্ৰকাৰেই নহওক আমাৰ হাতত ৰাস্তা আছে আমাৰ হাতত পথ আছে আমি সকলো পথ ব্যৱহাৰ কৰিব পাৰোঁ আমি যিহেতু মেনুৱেল ড্ৰিলিং ভাৰ্টিকেল ড্ৰিলিং এনেকুৱা বিভিন্ন ধৰণে তেওঁলোকে কিছু প্লেন কৰি থৈছে সেই অনুযায়ী তেওঁলোকে কাম কৰিব আনকি শেষ বিকল্প হিচাপে তেওঁলোকে সেই 41 গৰাকী শ্ৰমিককো হয়তো তেওঁলোকে সেই কামৰ ক্ষেত্ৰত তেওঁলোকে ব্যৱহাৰ কৰিব পাৰে ভিতৰৰ ফালৰ পৰা তেওঁলোকে উদ্ধাৰ কৰিব পৰা কিবা ব্যৱস্থা কৰিব পাৰে কিন্তু এতিয়া আন এটা কথা আৰু সেই কথাটো হৈছে যে
কেবাখনো ৰাজ্যত বতৰ বেয়া হ'ব বতৰ বিজ্ঞানে জনোৱা অনুসৰি আৰু বতৰ বেয়া হৈছে ঠাণ্ডা পৰিছে হিমপ্ৰবাহ হ'ব বৰষুণ হ'ব ধাৰাসাৰ বৰষুণ হ'ব বিশেষকৈ উত্তৰাখণ্ডত দুই তিনিদিন ধৰি ধাৰাসাৰ বৰষুণ হ'ব আৰু ইয়াত পুনৰ এটা প্ৰশ্ন উত্থাপন হৈছে যে এই উদ্ধাৰ কাৰ্যত এই বতৰেও বিধি পথালি দিব নেকি বতৰ এবাৰ বাধা হৈ পৰিব নেকি যদি বৰষুণ দিয়ে উদ্ধাৰ কাৰ্য কেনেকৈ সম্পন্ন হ'ব তাৰ বাবে কিন্তু পুনৰ এবাৰ যুদ্ধ গতিত লাগিব লাগিব যাতে বতৰ বেয়া হোৱাৰ পূৰ্বে তেওঁলোকক উদ্ধাৰ কৰিব পাৰি কাৰণ বতৰ যদি বেয়া হয় নেৰানেপেৰা যদি বৰষুণ আৰম্ভ হয় তেতিয়াহ'লে কিন্তু পুনৰ এবাৰ স্তব্ধ হৈ পৰিব উদ্ধাৰ অভিযান